বাৰ বছৰমানৰ পৰা শিকিছোঁ, পপাই শিকাইছে। এতিয়া বাওঁ আৰু, চাহ দিব আহি পিনি পপাক সহায় কৰি দিওঁ, পপাই চাহ খাব বহে। তুমি কোন ক্লাছত পঢ়ি আছা? টেনত। টেনত পঢ়ি আছা। তোমালোকৰ মাটি মানে কিমান মাটি আছে? প্ৰতিটো কামতে সহায় কৰা নেকি? অঁ, কুঁহিয়াৰ আছে, কুঁহিয়াৰ খেতিত সহায় কৰোঁ। তাৰপাছত মৰণা চৰণা মাৰিলে মৰণা মাৰি দিওঁ বা নাহিছে কৰি দিওঁ আৰু, মানে সহায় কৰি দিওঁ। সাংস্কৃতিক ক্ষেত্ৰখনৰ সৈতে জড়িত বিহু নৃত্য বা দিহানাম, এতিয়া দিহানামৰ কলি শুনো আছো। সকলো পাবা, দূৰত মানে।